নমস্কাৰ বন্ধুসকল, মই মোৰ চেনেল নলেজ অনলৈ আপোনালোকক স্বাগতম জনাইছো। আজি মই জেনেৰেল নলেজৰ নৱমটো অংশ আপোনালোকৰ ওচৰলৈ লৈ আহিছো। ইয়াত অসমৰ হিষ্ট্ৰী আৰু অসমৰ বুৰঞ্জী আৰু কালচাৰৰ ওপৰত 10টা কুৱেশ্যন সন্নিৱিষ্ট কৰা হৈছে, যিকেইটা যিকোনো ধৰণৰ কম্পিটিটিভ এক্সামৰ কাৰণে অতি গুৰুত্বপূৰ্ণ। আহকচোন আমি এটা ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথম কুৱেশ্যন, দ্য ফাৰ্ষ্ট অসমীয়া ফিল্ম জয়মতী ৱাজ মেড ইন, প্ৰথমখন অসমীয়া কথাছবি জয়মতী বনোৱা হৈছিলে কেতিয়া? 1935, 1925, 1915, 1923। উত্তৰটো হৈছে 1935 চন। 1935 চনত প্ৰথম অসমীয়া কথাছবি জয়মতী বনোৱা হৈছিলে আৰু এই চিনেমাখনৰ পৰিচালনা আৰু প্ৰযোজনা কৰিছিলে জ্যোতিপ্ৰসাদ আগৰৱালাদেৱে, লিখিছিলে লক্ষ্মীনাথ বেজবৰুৱাদেৱে আৰু জয়মতী চৰিত্ৰত অভিনয় কৰিছিল আইদেউ খন্তিকা। তেখেত অসমৰ প্ৰথম অসমীয়া অভিনেত্ৰী আছিলে। নেক্সট কুৱেশ্যন, দ্য লাষ্ট কিং অফ চুতীয়া কিংডম ৱাজ, চুতীয়া সাম্ৰাজ্যৰ শেষৰজন ৰজা কোন আছিলে? নীতিপাল, বীৰপাল, ৰত্নপাল, বিষ্ণুপাল। উত্তৰ হৈছে নীতিপাল। নীতিপাল চুতীয়া সাম্ৰাজ্যৰ শেষৰজন ৰজা আছিলে। এই চুতীয়া সাম্ৰাজ্যৰ ৰজা বীৰপালে 1187 খ্ৰীষ্টাব্দ প্ৰতিষ্ঠা কৰিছিল আৰু 1673 খ্ৰীষ্টাব্দলৈকে এই সাম্ৰাজ্য বৰ্তি আছিলে। শেষৰজন ৰজা নীতিপাল আহোমৰ হাতত মৃত্যু হৈছিলে 1524 খ্ৰীষ্টাব্দত। 1525 খ্ৰীষ্টাব্দৰ পৰা 1673 খ্ৰীষ্টাব্দলৈ তেওঁলোকে আহোমৰ বিৰুদ্ধে যুদ্ধ চলাই গৈছিল আৰু শেষত 1673 খ্ৰীষ্টাব্দত আহোম ৰাজ্যৰ লগত মিলিত হয়। নেক্সট কুৱেশ্যন, বদন বৰফুকন ৱাজ আছাচিনেটেড বাই, বদন বৰফুকনক কোনে হত্যা কৰিছিলে? ৰাঘৱ, ৰূপ সিং সুবেদাৰ, মাধৱ তামুলী, ফুটাই ডেকা। উত্তৰটো হৈছে ৰূপ সিং সুবেদাৰ। নেক্সট কুৱেশ্যন, হু ৱাজ দ্য ফাউণ্ডাৰ অফ দি বৰ্মন ডাইনেষ্টি, বৰ্মন সাম্ৰাজ্য কোনে প্ৰতিষ্ঠা কৰিছিলে? পুষ্য বৰ্মন, ভাস্কৰ বৰ্মন, বানভট্ট, মহেন্দ্ৰ বৰ্মন। উত্তৰটো হৈছে পুষ্য বৰ্মন। পুষ্য বৰ্মনে প্ৰায় 350 খ্ৰীষ্টাব্দত বৰ্মন সাম্ৰাজ্য প্ৰতিষ্ঠা কৰিছিলে কামৰূপ ৰাজ্যত। এই সাম্ৰাজ্য প্ৰায় 650 খ্ৰীষ্টাব্দলৈকে বৰ্তি আছিলে। ভাস্কৰ বৰ্মন আছিলে এই সাম্ৰাজ্যৰ শেষৰজন ৰজা। তেখেতে প্ৰায় 50 বছৰ শাসন কৰাৰ পিছত 1650 খ্ৰীষ্টাব্দত তেখেতৰ মৃত্যু হয়। তেখেতৰ মৃত্যুৰ লগে লগে যিহেতু তেখেতৰ কোনো ল'ৰা ছোৱালী নাছিল, তেখেত কুমাৰ আছিলে, বিয়া কৰোৱা নাছিলে, গতিকে তেখেতৰ মৃত্যুৰ লগে লগে এই বৰ্মন সাম্ৰাজ্য ইতি পৰে আৰু তাৰপিছত শালস্তম্ভ বংশৰ সাম্ৰাজ্য আৰম্ভ হয়। নেক্সট, হুইচ এমং দ্য ফলোয়িং হেজ ৰিটেন দ্য প্ৰহ্লাদ চৰিত্ৰ, প্ৰহ্লাদ চৰিত্ৰ কোনে ৰচিছিল? হেম সৰস্বতী, ৰুদ্ৰ কন্দলী, হৰিপ্ৰভ বিপ্ৰ, মাধৱ কন্দলী। উত্তৰটো হৈছে প্ৰহ্লাদ চৰিত্ৰ হেম সৰস্বতীয়ে ৰচনা কৰিছিলে। নেক্সট কুৱেশ্যন, আসাম ওয়াজ সেপারেটেড ফ্রম বেঙ্গল এন্ড ওয়াজ পুট আন্ডার এ চিফ কমিশনার ইন দ্য ইয়ার, অসম কেতিয়া বেঙ্গলৰ পৰা পৃথক কৰা হৈছিল আৰু চিফ কমিশনাৰ তললৈ অনা হৈছিলে? 1890, 1911, 1930, 1874। উত্তৰ হৈছে 1874। 1874 চনৰ 6 ফেব্ৰুৱাৰী তাৰিখে অসম আৰু চিলেট জিলাক একেলগ কৰি বেংগলৰ পৰা পৃথক কৰা হৈছিলে আৰু আসাম চিফ কমিশনাৰশ্বিপ বা নৰ্থ ইষ্ট ফ্ৰণ্টিয়াৰ তললৈ অনা হয় আৰু শ্বিলঙক ৰাজধানী হিচাপে ঘোষণা কৰা হয় সেই চনৰে, মানে 1874 চনৰে ছেপ্টেম্বৰ মাহত। নেক্সট কুৱেশ্যন, হু ফাউণ্ডেড আসাম এছ'চিয়েচন ইন 1930, অসম এছ'চিয়েচন কোনে প্ৰতিষ্ঠা কৰিছিলে 1930 চনত? মানিক চন্দ্ৰ বৰুৱা, নবীন চন্দ্ৰ বৰদলৈ, জগন্নাথ বৰুৱা, মানৱ দেৱ। উত্তৰটো হৈছে মানিক চন্দ্ৰ বৰুৱা। তেখেতে অসম এছ'চিয়েচন বা আসাম এছ'চিয়েচন 1930 চনত প্ৰতিষ্ঠা কৰিছিল। নেক্সট কুৱেশ্যন, খামিয়াং লেংগুৱেজ ইজ এ ইণ্ডো আৰিয়ান লেংগুৱেজ, এষ্ট্ৰো এছিয়াটিক লেংগুৱেজ, চাউথ ৱেষ্টাৰ্ণ টাই লেংগুৱেজ, টিবেটো বৰ্মন লেংগুৱেজ। খামিয়াং ভাষাটো কি ভাষা অন্তৰ্ভুক্ত? উত্তৰটো হৈছে চি, চাউথ ৱেষ্টাৰ্ণ টাই লেংগুৱেজ। আহোমসকলৰে টাই ভাষাৰে এটা পাৰ্ট হৈছে বা এটা অংশ হৈছে খামিয়াং ভাষা। এই খামিয়াং ভাষা কৈছিল খামিয়াং লোকসকলে, যিসকলক শ্যাম লোক হিচাপেও জনা যায় আৰু বৰ্তমান তেওঁলোকৰ প্ৰায় 7,000 মান লোকহে অসমত আছেগৈ আৰু তেওঁলোক আছে শিৱসাগৰ, তিনিচুকীয়া, যোৰহাট, গোলাঘাট আৰু অৰুণাচলৰ কিছু কিছু অংশত। আৰু এই খামিয়াং শব্দৰ অৰ্থ হৈছে সোণ থকা লোক। খাম মানে সোণ আৰু য়াং মানে থকা লোক, মানে যিসকল লোকৰ হাতত সোণ আছিল তেওঁলোককে খামিয়াং লোক হিচাপে জনা গৈছিল আৰু তেওঁলোকৰ ভাষা আছিলে খামিয়াং। নেক্সট কুৱেশ্যন, উষাপৰ্ণ ৱাজ ৰিটাৰ্ণ বাই, উষাপৰ্ণ কোনে লিখিছিলে? মাধৱ কন্দলী, গোপালচৰণ দ্বিজা, পীতাম্বৰ দ্বিজা, নানৱ দ্বিজ। উত্তৰটো হৈছে পীতাম্বৰ দ্বিজা। তেখেতে 1533 খ্ৰীষ্টাব্দত উষাপৰ্ণ ৰচনা কৰিছিলে। নেক্সট কুৱেশ্যন, হু ৱাজ পপুলাৰলি নৌন এজ কমতা ৰত্ন, কোনজন লোকক কমতা ৰত্ন হিচাপে জনা যায়? অম্বিকাগিৰি ৰায়চৌধুৰী, নৰনাৰায়ণ, অম্বিকাচৰণ চৌধুৰী, নানৱ দ্বিজ।
উত্তৰটো হৈছে সি অম্বিকা শৰণ চৌধুৰী তেখেত অসমৰ এজন লেখক লবলগীয়া সাহিত্যিক আছিল তেখেতে কমতা ৰাজ্যৰ ওপৰত মানে কোচ ৰাজবংশৰ ওপৰত যথেষ্টখিনি লিখা মেলা কৰিছিলে সেইহেতে কমতা ৰত্ন হিচাপে জনা যায় ধন্যবাদ বন্ধুসকল যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে লাইক কৰিব আৰু শ্বেয়াৰ কৰিব মই পুনৰ 10টা কুৱেশ্যন লৈ আপোনালোকৰ ওচৰত আহিম ধন্যবাদ